গেল এতিয়া বাজিছে 9টা মই এতিয়া ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট কৰাৰ পাছত লাঞ্চ ঠিকঠাক কৰি আজি ব্ৰেকফাষ্টত আছে স্পেশাল মাছালা ভুজা আজি লাঞ্চত কি বনাওঁ চাব এইটো দেখি এতিয়া বলো ব্ৰেকফাষ্ট কৰি লওঁ এতিয়া মই বিরিয়ানি বনাবৰ কাৰণে চিকেন লৈছোঁ চিকেনত হালধি চিলি পাউডাৰ জিৰা পাউডাৰ বিরিয়ানি মছলা মিক্স কৰিলোঁ আৰু লগতে মই দৈও লৈ লৈছোঁ দৈ ল'লে খাবলৈ বেছি টেষ্টি হয় আৰু এইখিনি মিক্স কৰি ল'ম তাৰপিছত 30 মিনিট ঢাকনি ৰাখি দিম তাৰপিছত 30 মিনিটৰ পাছত মই বনাম এতিয়া ৰাইচখিনি ভালদৰে ধুই ল'ম মাংসখিনি প্ৰায় সিজি গৈছে ভালদৰে চাউলখিনিৰ লগত মিক্স কৰি দিম তাৰপিছত পানীৰ জোখৰ অনুসৰি দি দিছোঁ ইয়াত ঢাকন দি দিয়া এটা হৈছে মাছ অফ কৰি দিম এয়া হৈ গৈছে চিকেন বিৰিয়ানিখিনি ইয়াৰ লগত খাবলৈ ৰাইতা আৰু কাৰি লৈ লৈছোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটি